পদৌ মাজুলী জিলা ছাত্ৰ সন্থাৰ এটি প্ৰতিনিধি দলে আজি আমি নামনি মাজুলীৰ যিখন চেলেক ধূনাগুৰি লখিমপুৰ সংযোগী দলং এই দলঙৰ স্থান আমি পৰিদৰ্শন কৰিলোঁ আমি পৰিদৰ্শন কালত আমি কেইবাটাও ক্ষুদ আমি দেখিবলৈ পাইছোঁ প্ৰথম কথাটো হ'ল আমাৰ যিটো চেলেক ধূনাগুৰি সংযোগী দলঙৰ সাত নম্বৰ খুঁটা এই সাত নম্বৰ খুটাটো বাহিৰৰ পৰা ভিতৰলৈ ওপৰ অংশৰ পৰা পানী লিক হৈ আছে তেওঁলোকৰ যিটো ঢেলাই এই ঢেলাইটো নিম্ন মানদণ্ডৰ হোৱাৰ কাৰণেই চাগে এই কামটো হৈছে আৰু আমি সেই খুটাটোতে দেখিবলৈ পাইছোঁ এফালে ছয় ইঞ্চি তেওঁলোকৰ গাঁথনি আছে আৰু এফালে তিনি ইঞ্চি এইটো সাধাৰণ সৰু সুৰা মানুহে ধৰিব পৰা ভুল এইটো কোনো সেইবোৰ ভুল ধৰিবৰ কাৰণে কোনো টেকনিকেলি এক্সপাৰ্ট নালাগে কিন্তু আমি এটা কথা এতিয়া গম পাইছোঁ যে আমি এতিয়া টেকনিকেলি এক্সপাৰ্টৰ লগত তেওঁলোকৰ আমি কথা পাতিম আমি লগ পাম এইবিলাক সৰু সুৰা ভুলৰ কাৰণে এদিন পৰিণতি কিন্তু মাজুলীবাসীয়ে ভোগ কৰিব লাগিব শ শ কোটি টকা আহিছে দলং নিৰ্মাণৰ বাবে শশ কোটি টকাৰ এইবিলাক এই মাজুলী যোৰহাট সংযোগী দলং আৰু লখিমপুৰ ধূনাগুৰি সংযোগী যি মাজুলী ধুনাগুৰি সংযোগী লখিমপুৰ সংযোগী যিখন দলং এইবিলাক মাজুলীবাসীৰ প্ৰাপ্য মাজুলীবাসীৰ আশাৰ দলং সপোনৰ দলং যিকেইখন দলঙৰ যোগেদি মাজুলীয়ে বহি জিলাৰ লগত যোগাযোগ কৰিব পাৰিব কাৰণ বহু সময়ত মাজুলীবাসীৰ দুৰ্ভোগ ভুগি আছে যাতায়তৰ ক্ষেত্ৰত হওক স্বাস্থ্যৰ ক্ষেত্ৰত হওক শিক্ষাৰ ক্ষেত্ৰত হওক যে মাজুলীবাসীয়ে দুৰ্ভোগ ভুগি থাকিবলগীয়া এক পৰিৱেশ তাৰপিছত চৰকাৰে যেতিয়া এই ধৰণৰ দলংসমূহ মাজুলীক অৰ্পণ কৰিছে যিসমূহ নিয়ম নিৰ্মীয়মান সংস্থা এই সংস্থাবিলাকে এজ পাৰ এষ্টিমেটমতে কাম কৰি সুন্দৰভাৱে কামটো তেওঁলোকে উলিয়াই মাজুলীবাসীক উপহাৰ দিব লাগে তেনেস্থলত দেখা পোৱা গৈছে যে তেওঁলোকৰ দলঙৰ সাত নম্বৰ খুটাত আমি কিছু বিসংগতি দেখিবলৈ পাইছোঁ আমি অৱশ্যে টেকনিকেলি এক্সপাৰ্ট নহয় আমি টেকনিকেলি এক্সপাৰ্টৰ লগত কথা পাতি আমি গোটেই বিষয়টো জানিব পাৰিম গতিকে আমি জিলা প্ৰশাসনক এটা কথা আহ্বান জনাইছোঁ মাজুলী জিলা প্ৰশাসনে উদ্যোগ ল'ব লাগে আৰু দলংখন যাতে এজ পাৰ এষ্টিমেট মতে কাম সম্পূৰ্ণ হয় আৰু দলংখন যেনেমতে নিবিদাত আছে সেই নিবিদা অনুসৰি সেই দলংখনৰ কাম সম্পূৰ্ণ কৰি মাজুলীবাসীক আশ্বস্ত কৰিব লাগে আৰু এই দলংখনৰ ওপৰে যি যাতে নিৰ্ভয়ে মাজুলী মানুহ পাৰ হ'ব পাৰে তাৰ ব্যৱস্থা কৰি দিবৰ কাৰণে আমি জিলা উপায়ুক্ত মহোদয় আৰু জিলা প্ৰশাসনৰ সকলো বিষয়ববীয়াক আমি প্ৰত্যক্ষ হস্তক্ষেপ কৰিবৰ কাৰণে দাবী জনাইছোঁ দলংক যিটো কোম্পানীয়ে বনাইছিলে তেখেতলোকৰ বিহাৰত এখন বীজ ভাগি গৈছিলে কি ক'ব মানুহ সন্দেহৰ এটা না মূল কথাটো হ'ল যে মাজুলীবাসীৰ ৰাইজে নিৰ্ভয়ে দলং পাৰ হ'ব পাৰিব লাগিব আৰু নিবিদাত যেনেধৰণে আছে তেনেধৰণে এইখন দলং নিৰ্মাণ হ'ব লাগিব কাৰণ শ শ কোটি টকা এই দলঙৰ কাৰণে চৰকাৰে মোকলাই দিছে শশ কোটি টকা মোকলাই দিয়াৰ পিছত কোনো খুট নথকাকৈ দলং নিৰ্মাণ হ'ব লাগিব আৰু তাৰ কাৰণে যাৱতীয় ব্যৱস্থা কোম্পেনীটোৱে কৰিব লাগিব আৰু প্ৰত্যক্ষ হস্তক্ষেপ জিলা প্ৰশাসনে কৰিব লাগিব আৰু প্ৰতিগৰাকী মাজুলীবাসীয়ে এই মাজুলী দলং চোৱা চিতাৰ কিন্তু দায়িত্ব ল'ব লাগিব প্ৰতিগৰাকী মাজুলীবাসীৰ আশাৰ দলং সপোনৰ দলং এইকেইখন এইকেইখনত যাতে কোনো ধৰণৰ বিসংগতি হ'ব নোৱাৰে এইকেইখনত যাতে বিসংগতি হ'লেই মাজুলী ৰাইজে তাৎক্ষণিকভাৱে দেখুৱাই দিব পাৰে তাৰ কাৰণে প্ৰতিগৰাকী মাজুলী সজাগ হৈ এই দলংসমূহ প্ৰতিগৰাকী মাজুলীবাসীয়ে মানে পৰিদৰ্শন কৰাৰ প্ৰয়োজন আছে আৰু জিলা প্ৰশাসনক আমি দাবী জনাইছোঁ তাৎক্ষণিকভাৱে আপোনালোকে হস্তক্ষেপ কৰক আৰু যি সাত নম্বৰ খুটা বিসংগতি আমি দেখা পাইছোঁ গতিকে এই বিসংগতি যাতে নিৰ্ভয়েৰে মাজুলীবাসীয়ে যাতে পাৰ হ'ব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি জিলা প্ৰশাসনক দাবী জনাইছোঁ আমি বৰ্তমান সময়ত এই যিখন ধূনাগুৰি দলং নিৰ্মীয়মান দলং এই দলংখনৰ আমি স্থানত আহি পেলাই নিৰ্মীয়মান অৱস্থাটো পৰিদৰ্শন কৰিছিলোঁ আৰু পৰিদৰ্শন কালৰ প্ৰাথমিক অনুসন্ধানত আমি এটা কথা দেখিছোঁ ইয়াৰ যিখিনি কনষ্ট্ৰাকশ্যন এই কনষ্ট্ৰাকশ্যনখিনিত কিছু বিসংগতি নথকা নহয় কিছু বিসংগতি আছে যিহেতু আমি সাধাৰণভাৱে চাওঁতে টেকনিকেলি আমি কথাখিনি চোৱা নাই কিন্তু সাধাৰণভাৱে চাওঁতে কিছু কথা দেখিছোঁ যে তাৰ যিটো কনষ্ট্ৰাকশ্যনৰ লেয়াৰ লেয়াৰটো এটা ছাইডত দেখা গৈছে যে ছয় ইঞ্চি আছে আৰু আনটো ছাইডত দেখা গৈ পোৱা গৈছে তিনি ইঞ্চি আছে এইটো সাধাৰণ এজন ব্যক্তিও সেই কথাটো ধৰিব পাৰিব গতিকে এই কথাটো টেকনিকেল কিমান ডিফেক্ট আছে এই কথাখিনি গোটেই আমি পৰৱৰ্তী সময়ত আমি ইয়াৰে যিগৰাকী অভিযন্তা আছে তেওঁৰ লগত আমি পৰৱৰ্তী সময়ত তেওঁৰ লগত আলোচনা কৰিম আৰু আমি তেখেতৰ পৰা টেকনিকেল যিখিনি কথা আছে সেই টেকনিকেল কথাখিনি জানিম জনাৰ পিছত এই কথাখিনি যদি প্ৰকৃততে টেকনিকেল ডিফেক্ট হৈছে প্ৰকৃততে যদি বিসংগতি ইয়াতে হৈছে তেতিয়াহ'লে এই কুটাটো কোম্পেনীয়ে পুনৰ নিৰ্মাণ কৰিব লাগিব আমি সেইটো কথা কৈছোঁ খালি তাৰ আগতে আমি এটা কথা টেকনিকেল যিগৰাকী ব্যক্তি আছে সেই টেকনিকেল ব্যক্তিগৰাকীক এই মুহূৰ্তলৈকে লগ পোৱা নাই তেখেতক লগ পাব লাগিব আৰু তেখেতক লগ পাই পেলাই আমি টেকনিকেল কথাখিনি গোটেই জানিব লাগিব কিন্তু প্ৰাথমিকভাৱে আমি চাওঁতে সাধাৰণভাৱে আমি চাওঁতে কিন্তু সেই বিসংগতিটো দেখা পাইছোঁ যিহেতু তাৰ যিটো লেয়াৰ লেয়াৰটো এটা চাইজত তিনি ইঞ্চি আছে আৰু আনটো ছাইজত ছয় ইঞ্চি আছে সেইটোতো সাধাৰণভাৱে দেখা পোৱা গৈছে গতিকে এনেধৰণে যদি বিসংগতিখিনি থাকে তেতিয়াহ'লে কথাখিনি বহুত বেয়া হ'ব আৰু নিৰ্মীয়মান কাৰ্যটো বহুত বেয়া হ'ব বুলি আমি অনুভৱ কৰিছোঁ গতিকে আমি টেকনিকেল চাইডৰ যিখিনি ব্যক্তি আছে বা যিগৰাকী ইঞ্জিনিয়াৰ আছে তেখেতক লগ কৰিম আৰু টেকনিকেল যিখিনি ডিফেক্ট আছে সেই কথাখিনি আমি দেখাম আৰু তেখেতৰ পৰা আমি জানি বুজি যদি প্ৰকৃততে ডিফেক্ট আছে তেতিয়াহ'লে আমি কি কৰিম এই সূতাটোৰ পুনৰ নিৰ্মাণৰ কাৰণে আমি দাবী জনাম এইটো যিটো কনষ্ট্ৰাকশ্যন যিটো গাঁথনি মানে কনক্ৰিটৰ যিটো গাঁথনি সেই গাঁথনিটোৰ মাজত সুৰুঙা আছে সুৰুঙাটো থকাৰ কাৰণে বাহিৰৰ পৰা পানী আহিছে এইটো ডিফেক্ট হৈছে সেইটো এজন সাধাৰণ ব্যক্তিয়ে ধৰিব পাৰে আচলতে তেনেকুৱা ধৰণৰ হ'ব নালাগে এই কথাটো কিয় হ'বলৈ পাইছে বা কি কাৰণত হৈছে কি বিসংগতিৰ কাৰণে টেকনিকেল বিসংগতিৰ কাৰণে হৈছে এই কথাটো আমি টেকনিকেল ইঞ্জিনিয়াৰৰ পৰা গোটেই কথাখিনি অনুসন্ধান কৰি পেলাই জানিবলৈ আমি চেষ্টা কৰিম